বন্ধু বান্ধৱীসকল, আজি আপোনালোকক মই ভাবিলোঁ অলপ বেলেগ এডোখৰ ঠাইৰ অভিজ্ঞতা দেখুৱাম। আৰু আজি মানে সেইকাৰণে মই কি কৰিছোঁ, এই বাইক লৈ এনেকুৱাকৈ আচলতে মই এনে ওখ ঠাইত এনেকুৱা উঠা নাছিলোঁ আগতে, প্ৰথমবাৰৰ কাৰণে উঠিছোঁ। আৰু মোৰ লগত আছে দুজন, এই দুজন ল'ৰাইও তাৰমানে কি কৰি আছে, ওপৰৰ ফালে যাই আছে। আপোনালোকে গম পাব এই ঠাইখিনি ক'ত, আৰু মই আপোনালোকক গোটেইখিনি কথা বুজাই দিম পিছত, এই ঠাইখিনি ক'ত হয় কি কেনেকুৱা হ'ব সকলোখিনি কথা বুজাই দিম। আহক আহক, আমি চাই আছোঁ এই ল'ৰা দুজন, দেখিছে নিশ্চয় আপোনালোকে। সো আমি এতিয়া পাম মানে নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল ৰাজকুমাৰ এছটিচি। আপোনালোক বহুত বহুত ধন্যবাদ। আজি এনেকুৱা এখন এডোখৰ ঠাইত আহিছোঁ মই, আৰু ক'ব নালাগে, সুন্দৰ প্লেচ, সুন্দৰ ঠাই। আপোনালোকে আহক, মই কথাইডোখৰ আপোনালোকে চিনি পাবই নেকি অলপ, চাগে চাওকচোন, ভিউটো চাওক, আপোনালোকে ভিউটো চাওক কেনেকুৱা ভিউ, কি সুন্দৰ ভিউ আপোনালোকলৈ মই আজি আগবঢ়াইছোঁ। এই ঠাইডোখৰ হৈছে দখলা। আমি দখলাৰ পাহাৰত এতিয়া উপস্থিত আছোঁ, আৰু সুন্দৰ প্লেচ, সঁচাকৈ ক'বলৈ গ'লে এডোখৰ ভাল টুৰিষ্ট প্লেচ হয়, ভাল টুৰিষ্ট প্লেচ। আৰু আপোনালোকক ইয়াতে আজি দখলাৰ এই গোটেই মানে কেনেকুৱা পৰ্যায়ত আছে, কেনেকুৱা ধৰণৰ গোটেইবিলাক কথা তাৰমানে মই আজি আপোনালোকক, মই দুজন ইয়াতে আৰু মানে আছে, মোৰ লগত দুজন আছে, আৰু সিহঁতে লোকেল ল'ৰা হয়, লোকেল ল'ৰা দুজনকো মই সুধিম যে কেনেকুৱা মানে দখলাৰ কেনেকুৱা ধৰণৰ, আৰু ইমান সুন্দৰ প্লেচ। আপোনালোকে চাই থাকক এই ভিডিঅ'টো, আৰু সঁচাকৈ আমেজ পাব দেই, কিন্তু আমেজ পাবই পাব, যে চাওক এই ভিডিঅ'টো। এয়া আমাৰ মাজত এই লোকেল ল'ৰা হয়, এই দুজনে লোকেল ল'ৰাই। আচ্ছা মানে তোমাৰ ইতিমধ্যে নামটো ক'লে অলপ ভাল লাগিব আমাৰ। নমস্কাৰ, মই অমল ঠাকুৰীয়া, আৰু মোৰ ঘৰ ইয়াৰে ওচৰতে, মানে এইখন গাঁৱতে হয়। আমি বৰ্তমান আমাৰ দখলা গাঁৱৰ যিখন পাহাৰৰ ওপৰত আছোঁ বৰ্তমান। আচ্ছা, ক'বলৈ দখলাখন ইয়াত ক'ত মানে অৱস্থিত, মানে ধৰ বহুতে জানিব বিচাৰিব নাই ভিডিঅ'টোৰ যোগেদি। যদি কেতিয়াবা কি হয় যে মই যিবিলাক কেতিয়াবা ভিডিঅ' ইয়াৰ পৰা দিওঁ, কৰি পেলাই মই ওপৰৰ মানে ভিডিঅ'ৰ ভিউবিলাক দিওঁ, তেতিয়া বহুতেও ভাবে যে এইটো মানে কি হয়, মেঘালয়ৰ সীমান্তৰ অঞ্চলৰ বা মেঘালয়ৰ ভিডিঅ' বুলি ভাবে। একদম আমাৰ গুৱাহাটী মহানগৰীৰ যিটো সমীপত আছে, আমাৰ যিটো পলাশবাৰী সমষ্টি, আমাৰ যিটো এয়াৰপৰ্টৰ পৰা মাত্ৰ 6-7 কিলোমিটাৰ, বৰ বেছি 7 কিলোমিটাৰ দূৰত অৱস্থিত হয়, আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 1.5 কিলোমিটাৰ, মাত্ৰ 1.5 মিনিট বা 6 মিনিটৰ। ৱাহ, কি সুন্দৰ প্লেচ লাগি আছে আমাৰ। ইয়াৰ তলফালে দেখা পাইছে যে এইখন হৈছে আমাৰ দক্ষিণ কামৰূপৰ যি বাণিজ্যিক হৃদপিণ্ড বুলি কয়, আমাৰ বিজয়নগৰখন আছে, আৰু সিফালে আছে আমাৰ পলাশবাৰী, এইখন বিখ্যাত কি হয় চহৰ পলাশবাৰী। আৰু পলাশবাৰীৰ গাৰে লাগি আহিছে বিশাল ব্ৰহ্মপুত্ৰ, আৰু ব্ৰহ্মপুত্ৰতে মানে এই পাৰ্কখনৰ ওলোটা পিনে মানে সেইটো ফালেৰে ব্ৰহ্মপুত্ৰখন বৈ আহিছে, আৰু গোটেই পাৰ্কখন লাগি আছে ব্ৰহ্মপুত্ৰ নদী, আৰু এইফালেও ব্ৰহ্মপুত্ৰ নদীখন এনেকৈ বৈ গৈছে। ভৌগোলিক অৱস্থান সুন্দৰ প্লেচ, সঁচাকৈ ক'বলৈ গ'লে সুন্দৰ ঠাই। আচ্ছা, তোমাৰ নামটো কোৱাচোন একবাৰ। নমস্কাৰ, গগন মহন্ত। গগন, তোমাৰ ঘৰো এইটো ইয়াতে হয়, তোমাৰো নিশ্চয় ইয়াতে মাজে মাজে তুমিও আহা? হয়, আমি গোটেই একেলগে আহোঁ। অঁ, আচ্ছা আচ্ছা, ঠিকে আছে, বহুত ভাল লাগিল। আচ্ছা তোমাৰ, আচ্ছা অমলক মই সুধিছোঁ আকৌ, যে অমল তুমি অলপ ক'বা নেকি যে দখলা মানে এনে কিহৰ বাবে বিখ্যাত, এনে দখলা আৰু মানে কিহৰ বাবে, মানে দেখিছে চাৰিওফালে সেউজীয়া, চ' প্ৰথম কথা হৈছে প্ৰাকৃতিক এটা সুন্দৰ পৰিৱেশ আছে। দুই নম্বৰ কথা যিটো আমাৰ, আমি যদি চাব যাওঁ, যিটো আমাৰ আধ্যাত্মিক দিশৰ পৰাও দখলাখন এখন মানে সকলোৱে জনাজাত আৰু। তো ইয়াতে কি হয়, ইয়াতে বহুতকেইটা আমাৰ তীৰ্থস্থান, মানে বহুতকেইটা মন্দিৰ আছে ইয়াতে, ধৰক আপুনি বিষ্ণু মন্দিৰে হওক, বা ইয়াতে শিৱ মন্দিৰে হওক, তাৰোপৰি ইয়াতে আছে এটা বিশেষ মন্দিৰ যিটো সাধাৰণতে ৰাজস্থানত তেনেকুৱা ধৰণৰ মন্দিৰ খুব কমেই আছে, সেইটো হৈছে সৰস্বতী মন্দিৰ। সৰস্বতী মন্দিৰ আমি দেখাই নাপাওঁ আচলতে, বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতীৰ ইয়াতে যিটো মন্দিৰ সেইটো অৱস্থিত। আৰু যেতিয়া এইটো মানে নিৰ্মাণ কৰা হৈছিল 2010 চনমানত, তেতিয়া এইটো আছিল ভাৰতৰ ভিতৰত দ্বিতীয়টো ৰাজস্থানত থকা সৰস্বতী মন্দিৰ। আমি বিষ্ণু মন্দিৰ সন্মুখৰ ফালে গৈ আছোঁ, এনেকুৱা ধুনীয়া ঠাই চাওক আপোনালোকে, এয়া বিষ্ণু মন্দিৰ। আৰু অলপ আগতে যে ক'লে অমলে, এয়া সৰস্বতী মন্দিৰ, 2010 চনতে নিৰ্মাণ হৈছিল এইটো। সুন্দৰ মানে সৰস্বতী মন্দিৰ আমি দেখিবলৈ নাপাঙেই আচলতে, এয়া আছে দখলাৰ পাহাৰৰ ওপৰত আছে সৰস্বতী মন্দিৰ। অ' বাকী তো ভাল জানা, সঁচাকৈ আগতে নজনা কথা এটা গম পালোঁ আজি, বহুত ভাল লাগিল। আৰু এটা কথা আছে এই ঠাইখিনিক লৈ পেলাই, এই ঠাইখিনিত কোৱা হয় যে এনেকুৱা এখন ঠাই যে য'ত কি হয়, যিবিলাক আমাৰ ঔষধি গছ সম্পন্ন, এইখন পাহাৰত ঔষধি গছৰ মানে উদ্ভিদ, ঔষধি গছ বুলি কওক, মানে গছ বুলি ক'লে আমি উদ্ভিদৰ কথাই ক'লো আৰু, যে উদ্ভিদ, ঔষধি উদ্ভিদৰ কাৰণে অন্যতা নাম কি, বৈদ্যগিৰি। হয়তো বহুতাই ভিডিঅ' হয়
কি মহানিম মহানিম এটা রোপণ করা তদুপরি ইয়ারে ভিতৰ ভালে বিভিন্ন ধৰণৰ ঔষধি উদ্ভিদ পোৱা যায় আমি চিনি নাপাওঁ কিছুমান আমি জানো হয়তো কিছুমান ব্যৱহাৰ কৰে সো বেছিভাগে আমি চিনি নাপাওঁ সো তেনেকুৱা ধৰণৰ কথা আচ্ছা আৰু মই তোমাক আৰু সুধিব বিচাৰিছোঁ আচ্ছা মই আৰু শুনিছোঁ কি দখলাত মানে কেনেকুৱা ধৰে তাৰমানে যিটো লিটাৰেচাৰৰ ঋতু ইয়াতো খুব ভাল বুলি শুনিছোঁ এইটো কথাটো সত্য নে মানে কেনেকুৱা আৰু মই জনাত আৰু অলপ এইটো মই একচুৱেলি ডাটাটো মোৰ বৰ্তমান মনত নাই কিন্তু কয় আৰু চ' সেইটো আৰু কিন্তু বেচিকেলি ধৰক আমি যিহেতু যিখিনি আমি দেখি আছোঁ যে আমাৰ ঠাইখিনি প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ তদুপৰি এটা স্পিৰিচুৱেল এটা ভেলু আছে ভেলু আছে তাৰমানে আৰু নেশ্যনেল হাইৱেৰ ওচৰতে হয় হাইৱেৰ ওচৰত আৰু তাৰ কাৰণে বৰ বিশেষ যাতায়াতৰ অসুবিধা নাই বৰ বিশেষ বিজয়নগৰৰ পৰা পাঁচ মিনিট সাত মিনিট দহ মিনিটৰ ঠাই তাততো বৰ বিশেষ নাই খোজকাঢ়ি আহিলেও আচ্ছা আচ্ছা বহুত বহুত ভাল লাগিল বহুত বহুত ভাল লাগিল তোমাৰ পৰা আমি বহুত কথা গম পালোঁ বহুত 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 ধন্যবাদ সকলোকে বহুত ধন্যবাদ দিছোঁ দীঘলীয়া হৈছে যদিও অলপ ভিডিঅ'টো আপোনালোকে বহুত সহ্য সহকাৰে শুনিছে আৰু আপোনালোকে ইয়াতে আমাৰ আজি যি দখলা এই দখলা আমাৰ পলাকবাৰী সমষ্টিৰ খুব সুন্দৰ প্লেচ আমি অমল আৰু গগনৰ পৰা আমি গম পালোঁ বহুতখিনি কথা যি কি নহওক আৰু মানে খুব ভাল লাগিছে মোৰ প্ৰাকৃতিক সৌন্দৰ্যটো চাওক পিছফালে চাওক ব্ৰহ্মপুত্ৰ নদী কি সুন্দৰ প্লেচ আপুনি যদি সঁচাই ভিডিঅ'টো ভাল পাইছে কমেণ্ট কৰক শ্বেয়াৰ কৰক লাইক কৰক প্লিজ মই বহুত বহুত ধন্যবাদ দিছোঁ আকৌ এবাৰ আপোনালোকক বাই